চলিত মাহৰ 5 তাৰিখৰ পৰা মাজুলী জহাত সংযোগী দলঙৰ কাম নিৰ্মাণৰ কাম বন্ধ হৈ আছে আৰু এই ক্ষেত্ৰত মাজুলীবাসীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল আৰু বৰ্তমান সময়ত মাজুলীবাসীৰ এই প্ৰতিক্ৰিয়া উমান পাই মুখ্যমন্ত্ৰী গৰাকীয়ে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীলৈ এই ক্ষেত্ৰত এক পত্ৰ প্ৰেৰণ কৰিছে যে নিৰ্মাণকাৰী যি প্ৰতিষ্ঠান ইউপি ষ্টেট ব্ৰিজ কৰ্পৰেশ্যন তেওঁলোকে কাম কৰিবলৈ কাম আধাতে বন্ধ কৰি তেওঁলোক ইয়াৰ পৰা গুচি গৈছে আৰু বৰ্তমান ৰিটেণ্ডাৰিং কৰি এই কামটো যাতে স্থবিৰ নহয় সেইবাবে মুখ্যমন্ত্ৰীগৰাকীয়ে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰীগৰাকীক আহ্বান জনাইছে আৰু সম্পূৰ্ণ প্ৰক্ৰিয়াটো ৰিটেণ্ডাৰিঙৰে নতুন কোনো ঠিকাদাৰী প্ৰতিষ্ঠানক দিবৰ বাবে আহ্বান জনাইছে। বিভিন্নজন ব্যক্তি আছে, দল সংগঠন আছে, মাজুলী অসম জাতীয়তাবাদী যুৱ স্বাৰ্থ পৰিষদৰ সভাপতিগৰাকী আছে। কি ক'ব, বৰ্তমান সময়ত মূল যি ঠিকাদাৰ প্ৰতিষ্ঠান ইউ পি ষ্টেট ব্ৰিজ কৰ্পৰেশ্যনে কাম বৰ্তমান সময়ত এৰি গৈছে বুলি মুখ্যমন্ত্ৰীয়ে পত্ৰত উল্লেখ কৰিছে আৰু মাজুলীবাসীৰ এই সপোনৰ দলংখনক লৈ আচলতে ইউ পি ষ্টেট ব্ৰিজ কৰ্পৰেশ্যনে এক প্ৰকাৰ হেতালি খেলিলে। মাজুলীবাসীৰ আশাক লৈ তেওঁলোকে এক প্ৰকাৰে হেতালি খেলি এই কাম আধাতে বন্ধ কৰি গুচি যাবলৈ ওলাইছে। নহয় চাওক, এই নিৰ্মাণ কাৰ্য যোৱা 5 তাৰিখৰ পৰা বন্ধ হৈ থকাৰ পৰিপ্ৰেক্ষিতত আমি 16 ছেপ্টেম্বৰ তাৰিখে অসমৰ মাননীয় মুখ্যমন্ত্ৰীলৈ জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে এখন পত্ৰ লিখিছিলোঁ আৰু আজি অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰীগৰাকীলৈ এখন পত্ৰ লিখিছে আৰু পত্ৰখনত কেইবাটাও তথ্য উন্মোচিত হৈছে। ইয়াতে উল্লেখ কৰিছে যে ইউ পি ষ্টেট ব্ৰিজে এই কাম তেওঁলোকে এৰিছে আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক আবেদন জনাইছে যে নতুনকৈ টেণ্ডাৰ কৰি হ'লেও পুনৰ এই কাম আৰম্ভ কৰিব লাগে। এতিয়া প্ৰথম কথা হ'ল যে ইউ পি ষ্টেট এটা বহিৰাগত এটা বহিৰাজ্যৰ এটা কোম্পেনীয়ে ক'ত সাহস পালে মাজুলীবাসী ৰাইজক হেতালি খেলিবলৈ। আমি এটা কথা ইউ পি ষ্টেট ব্ৰিজক আমি সকীয়াই দিছোঁ যে ইয়াৰ পৰা আজি তাৰিখত ইয়াৰ পৰা এডাল ৰথ ইউ পি ষ্টেট ব্ৰিজে ইয়াৰ পৰা নিব নোৱাৰিব, প্ৰথম কথা। আৰু দ্বিতীয় কথাটো হ'ল কেন্দ্ৰীয় চৰকাৰে এই কথাটো স্পষ্টতাৰে ক'ব লাগে যে যোৰহাট মাজুলী দলঙৰ কাম পুনৰ নিৰ্মাণ কাৰ্য কেতিয়া আৰম্ভ কৰিব। আমি মাজুলীবাসী ৰাইজ, মাজুলীৰ দল সংগঠন, মাজুলীৰ সত্তাধিকাৰসকল, মাজুলীৰ সকলো ৰাইজ, ৰাইজৰ এখন আৱেগৰ দলং। এই দলঙক লৈ যাতে কোনো পক্ষই হেতালি খেলিব নোৱাৰিব এই কথাটো সকীয়াই দিয়া হৈছে আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কেৱল পত্ৰখন লিখিয়ে তেওঁ বহি থাকিব নোৱাৰিব। তেওঁ কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰীগৰাকীক সাক্ষাৎ কৰি এই বিষয়টোৰ কি হৈ আছে, এই বিষয়টোৰ জটিলতা দূৰ কৰি কম সময়ৰ ভিতৰত নিৰ্মাণ কাৰ্য আৰম্ভ কৰিব লাগিব। কাৰণ আপোনালোকে দেখিছে ইয়াত 30% কাম সম্পূৰ্ণ হৈ গ'ল। 30% কাম সম্পূৰ্ণ কৰি আধাতে এই বহিৰাজ্যৰ এই কোম্পেনীটোৱে ইয়াৰ পৰা ঢাপলি মেলিবলৈ সাহস ক'ত পালে। গতিকে মাজুলীবাসী ৰাইজক তেওঁলোকে হেতালি খেলিবলৈ দিয়া নহ'ব। গতিকে আমি ইউ পি ষ্টেট ব্ৰিজক সকীয়াই দিছোঁ, কেন্দ্ৰীয় চৰকাৰে এই ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু অসম চৰকাৰেও মাজুলীৰ এই ৰাইজৰ স্বাৰ্থত অসম চৰকাৰৰ এই ক্ষেত্ৰত প্ৰশাসনিক কিবা যদি ব্যৱস্থাও তেওঁলোকে ল'ব পৰাৰ কৰ্তৃত্ব আছে তেনেধৰণৰ ব্যৱস্থা ল'বৰ কাৰণেও আমি অসম চৰকাৰক আহ্বান জনাইছোঁ। যিকোনো মূল্যৰ বিনিময়ত যোৰহাট মাজুলী দলঙৰ এই স্থবিৰতা দূৰ হ'ব লাগিব আৰু নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হ'ব লাগিব। চৰকাৰে মাজুলীবাসী ৰাইজক দিয়া প্ৰতিশ্ৰুতি পালন কৰিব লাগিব নিশ্চিতভাৱে। আচলতে মাজুলীবাসীয়ে এখন সৰ্বাংগ সুন্দৰ দলং আশা কৰিছিল যিখনৰ সঠিক আৰম্ভণি হৈছিল, কিন্তু বৰ্তমান সময়ত এই মাজত অহা কেৰুণে আচলতে দলংখনৰ যি নিৰ্মাণৰ সোণালী সময় সেইখিনি পাৰ কৰিব, কাৰণ এই সম্পূৰ্ণ ৰিটেণ্ডাৰিং প্ৰক্ৰিয়া নতুনকৈ আৰম্ভ হ'ব। মই আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব এই মুহূৰ্তত যে বৰ্তমান সময়ত যি মূল নিৰ্মাণকাৰী সংস্থা, যি প্ৰতিষ্ঠান ইউ পি ষ্টেট ব্ৰিজ কৰ্পৰেশ্যন, তেওঁলোকে এই নিৰ্মাণ কাৰ্য এৰি গুচি যোৱাৰ বাবে দীৰ্ঘদিন ধৰি এই দলঙৰ কাম বন্ধ হৈ আছে। নহয়, ইউ পি ষ্টেট ব্ৰিজে এটা নিৰ্দিষ্ট প্ৰক্ৰিয়াৰে চৰকাৰৰ পৰা এই দলঙৰ কাম আবণ্টন পাইছে। এটা প্ৰশ্ন হ'ল যে সম্পূৰ্ণ নোহোৱালৈকে তেওঁলোকে আচলতে কোনো অধিকাৰ নাই যে এই দলঙৰ কাম আধাতে বন্ধ কৰি দিয়া। তেওঁলোকৰ সেইটো নৈতিক দায়িত্ব নাই যে মাজুলীবাসীৰ এটা আৱেগৰ লগত জড়িত বা মাজুলীবাসীৰ সপোনৰ লগত এই দলংখনৰ নিৰ্মাণ তেওঁলোকে আধাতে শেষ কৰি পেলাই তেওঁ গুচি যাব, সেইটো কথা নহয়। কিন্তু এটা কথাও আমি ক'ব বিচাৰিছোঁ, অসম চৰকাৰকে হওক বা ভাৰত চৰকাৰক এটা কথাও আমি স্পষ্ট কৰি দিছোঁ, যদি ইউ পি ষ্টেট ব্ৰিজ কোম্পানী এই দলং বনাব পৰা সঁচাকৈ তেওঁলোকৰ কোৱালিটি নাই বা বি আৰ চিৰ যদি তেওঁলোকৰ কোৱালিটি নাই, তেওঁলোককো কিন্তু আচলতে নিৰ্দিষ্ট প্ৰক্ৰিয়াৰ মাজেদি তেওঁলোকক আঁতৰাই উপযুক্ত কোম্পানীৰ যোগেদি কিন্তু সঠিক সময়ত এই দলংখন মাজুলীবাসীক উপহাৰ দিব লাগিবই। কিন্তু তাৰ বিনিময়ত এই ইউ পি ষ্টেট ব্ৰিজে এই মাজুলীবাসীক লৈ ইমান যি হেতালি খেলিলে, সেই হেতালি খেলাৰ অধিকাৰ তেওঁলোকৰ নাই আৰু অতি শীঘ্ৰে তেওঁলোকক আচলতে আইনী প্ৰক্ৰিয়াৰে তেওঁলোকৰ ওপৰতো বিহিত ব্যৱস্থা ল'ব লাগে বুলি আমি মাজুলীবাসীয়ে দাবী উত্থাপন কৰিছোঁ। চাওক, আজি 23 দিনে যোৰহাট মাজুলী সংযোগী যিখন আৱেগৰ দলং, সেই আৱেগৰ দলঙৰ কাম বন্ধ হৈ আছে। এই দলঙৰ কাম কৰিবৰ বাবে ইউ পি ষ্টেট ব্ৰিজ কৰ্পৰেশ্যন লিমিটেড নামৰ যিটো কোম্পানী, সেই কোম্পানীটোৱে নিবিদা গ্ৰহণ কৰিছিল আৰু তেওঁলোকে কাম লাভ কৰিছিল। কিন্তু আজি বিগত 23 দিনে যোৰহাট মাজুলী সংযোগী দলঙৰ কাম বন্ধ হৈ আছে। এই খৰালিমহীয়া যদি যোৰহাট মাজুলী সংযোগী দলঙৰ কাম বন্ধ হৈ থাকে, তেতিয়াহ'লে যোৰহাট মাজুলী সংযোগী দলঙৰ কাম যে সম্পূৰ্ণ 2025 ডিচেম্বৰৰ ভিতৰত যে সম্পূৰ্ণ হৈ নুঠিব, এইটো নিশ্চিত হৈ
কৰিছে। আজি মুখ্যমন্ত্ৰীজনে এটা টুইটযোগে, আমি কিছু সময় পূৰ্বে আমি দেখিবলৈ পাইছোঁ যে মুখ্যমন্ত্ৰীজনে টুইটযোগে জনাইছে নীতিন গাডকাৰী ডাঙৰীয়ালৈ, তেখেতে পত্ৰ প্ৰেৰণ কৰিছে যে যোৰহাট মাজুলী সংযোগী দলঙৰ কাম বন্ধ হৈ আছে। ইউ পি ষ্টেট বিজে ইতিমধ্যে যোৰহাট মাজুলী সংযোগী দলঙৰ কাম এৰি তেওঁলোক উধাও হৈছে। গতিকে এনেকুৱা ধৰণৰ পুনৰ নিবিড়া গ্ৰহণ কৰিব লাগে, এনেকুৱা ধৰণৰ কিছুমান আমাৰ বিবৃতি তেখেতে আজি টুইট যোগে দিয়া দেখিব পোৱা গৈছে। কিন্তু এই ক্ষেত্ৰত আমি এটা কথা, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে পূৰ্বৰ পৰাই, আমি এই দলঙৰ কাম যেতিয়া আৰম্ভ হৈছিলে তেতিয়াৰ পৰা আমি অত্যন্ত পহৰীৰ দৰে এই দলঙত আমি চকু দি আছিলোঁ। গতিকে আমি ইয়াৰ পৰা মুখ্যমন্ত্ৰীজনক এটা কথা ক'ব বিচাৰিছোঁ যে অতি সোনকালে যোৰহাট মাজুলী সংযোগী দলঙৰ কাম ক্ষিপ্ৰ গতিৰে আৰম্ভ হ'ব লাগিব। 2026ৰ ভিতৰত যোৰহাট মাজুলী সংযোগী দলঙৰ কাম সম্পূৰ্ণ হ'ব লাগিব। মুখ্যমন্ত্ৰীজনে কোৱাৰ দৰে যে 2026ৰ যি নিৰ্বাচনী প্ৰচাৰ, সেই নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ বাবে তেওঁ এই দলঙৰ ওপৰে আহিব লাগিব। আৰু আমি ইয়াৰ পৰা সকলো ৰাজনীতি দলক, এটা ৰাজনৈতিক দলক এটা কথা সকীয়াই দিব বিচাৰিছোঁ যে যোৰহাট মাজুলী সংযোগী দলঙক লৈ, মাজুলীক লৈ কোনো যাতে ৰাজনৈতিকভাৱে ইয়াৰ পৰা মুনাফা গ্ৰহণ নকৰে, তাৰ বাবে ইয়াৰ পৰা আমি সকীয়াই দিব বিচাৰিছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।